অসমীয়া সহা জীবনৰ অবিচ্ছেদ্য অংগ হৈছে ঢেকী। ঢেকী নহলে যেন এতিয়া আধৰুৱা অসমীয়াৰ সংজ্ঞা। আৰু এই পৰম্পৰাগত ঢেকীক আধুনিকৰণ কৰি ৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ সক্ষম হৈছে নাহৰকটীয়াৰ চৰকাৰী মাধ্যমৰ দুই ছাত্ৰই। আৰু এই সন্দৰ্ভত চাওক এক বিশেষ প্ৰতিবেদন। অসমীয়া সহা জীৱনৰ অবিচ্ছেদ্য অংগ ঢেকীক আধুনিকৰণ কৰি অসমৰ হৈ ৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ সক্ষম হৈছে নাহৰকটীয়াৰ চৰকাৰী মাধ্যমৰ দুই মেধাৱী ছাত্ৰই। নাহৰকটীয়াৰ চাচনীৰ চেচা সত্ৰৰ একাডেমী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ দশম শ্ৰেণীৰ ছাত্ৰ মৌচুম হাজৰিকা আৰু প্ৰীতম সোণোৱালে 29 সংখ্যক শিশু বিজ্ঞান সমাৰোহৰ মূল বিষয় বহনক্ষম জীৱনৰ বাবে বিজ্ঞান, এই মূল বিষয়ৰ ওপৰতে অসমৰ পৰম্পৰাগত ঢেকী কাৰ্যক্ষমতা আৰু উন্নতি সাধন নামেৰে এক প্ৰকল্প প্ৰস্তুত কৰি ঢেকীক আধুনিকৰণ কৰি প্ৰথমে ৰাজ্যিক আৰু তাৰ পিছত ৰাষ্ট্ৰীয় পৰ্যায়লৈ নিৰ্বাচিত হোৱা মুঠ 26টা দলৰ ভিতৰত নিজৰ স্থান দখল কৰিবলৈ সক্ষম হৈছে এই দুই মেধাৱী ছাত্ৰই। এই দুই মেধাৱী ছাত্ৰই ঢেকীত দুখন ছোলাৰ প্লেট, বেটাৰী আৰু মটৰ ব্যৱহাৰ কৰি ঢেকীক আধুনিকৰণ কৰিবলৈ প্ৰচেষ্টা হাতত লৈছে। ইয়াত আমি দুখন ছোলাৰ ইউজ কৰিছোঁ আৰু এটা বেটাৰী, তাৰপিছত মটৰ আমি এনেদৰে ইউজ কৰিছোঁ। তাৰপাছত আমি এইটো পৰম্পৰাগত ঢেকীৰ দৰেই আমি বনাইছোঁ। আমি অকল যিজন মানুহে ঢেকী দি থাকে সেই মানুহজন আমি আঁতৰাই মেলি আমি তাত মটৰ প্ৰয়োগ কৰিছোঁ। লগতে আমি এইটো ঢেকীটো আমি এটা আৰ্হিহে প্ৰস্তুত কৰিছোঁ। এইটো আমি এটা ডাঙৰকৈ আমি স্থাপন কৰিব বিচাৰোঁ। আমাৰ এইটো বনাওঁতে প্ৰায় 7 দিনমান লাগি গৈছে। ছাত্ৰ দুজনে নিৰ্মাণ কৰি উলিওৱা ঢেকীক একে ৰূপত ৰাখি কেৱল মানুহৰ ঠাইত মটৰ ব্যৱহাৰ কৰি এই আধুনিক ঢেকীটোৰ আৰ্হি নিৰ্মাণ কৰি উলিয়াইছে। ঢেকীৰ আধুনিকৰণ এই আৰ্হিক যদি সফল ৰূপ দিব পাৰে তেন্তে এই ঢেকীৰ দ্বাৰা ঘণ্টাত 5-10 কেজি পৰ্যন্ত চাউল, চিৰা আৰু হালধি খুন্দি সময় ৰাহি কৰিব পাৰিব। 29 সংখ্যক ৰাষ্ট্ৰীয় শিশু বিজ্ঞান সমাৰোহত এইবাৰৰ মূল বিষয় আছিলে বহনক্ষম জীৱনৰ বাবে বিজ্ঞান। আৰু এই মূল বিষয়টিৰ ওপৰতে আমাৰ বিদ্যালয়ৰ দুজন ছাত্ৰ মৌচুম হাজৰিকা আৰু প্ৰীতম সোণোৱালে এটা প্ৰকল্প প্ৰস্তুত কৰিছিলে। আৰু সেই প্ৰকল্পটো আছিলে আমাৰ অসমৰ পৰম্পৰাগত ঢেকী, তাৰ কাৰ্যক্ষমতা উন্নতি সাধন। আৰু এই প্ৰকল্পটি আমাৰ প্ৰথমতে আমাৰ ছাত্ৰসকলে জিলা পৰ্যায়ত প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছিলে। আৰু জিলা পৰ্যায়ত মুঠ 60টা প্ৰকল্পৰ ভিতৰত 6টা প্ৰকল্প ৰাজ্যিক পৰ্যায়লৈ নিৰ্বাচিত হৈছিলে আৰু তাৰ ভিতৰতে এই প্ৰকল্পটো আছিলে। আৰু ৰাজ্যিক পৰ্যায়ত ডিব্ৰুগড় বিশ্ববিদ্যালয়ত যি অনলাইন পদ্ধতিত যি প্ৰতিযোগিতা অনুষ্ঠিত হৈছিলে তাৰ ভিতৰত 191টা প্ৰকল্পৰ ভিতৰত 26টা প্ৰকল্প ৰাষ্ট্ৰীয় পৰ্যায়লৈ নিৰ্বাচিত কৰা হৈছিলে আৰু তাৰ ভিতৰতে আমাৰ এই প্ৰকল্পটো নিৰ্বাচিত হৈছে সেই 191টাৰ ভিতৰত। আৰু এই 26টা প্ৰকল্পই ভৱিষ্যতে ইয়াৰ পিছতে মানে ডিচেম্বৰ মাহতে হ'ব চাগে আমাৰ ৰাষ্ট্ৰীয় পৰ্যায়ত যিটো প্ৰকল্পৰ প্ৰতিযোগিতা তাত অংশগ্ৰহণ কৰিব। আৰু সেই প্ৰকল্পৰ প্ৰতিযোগিতা গুজৰাট আহমেদাবাদৰ ছায়েন্স চিটিৰ পৰা পৰিচালিত হ'ব আৰু তাৰ বাবে আমাৰ এতিয়া প্ৰস্তুতি চলাই থকা হৈছে। আৰু মই দুয়োজন ছাত্ৰলৈ শুভকামনাও জনাইছোঁ। আমি আশা কৰিছোঁ যেনেধৰণে আমাৰ এতিয়া জিলাৰ পৰা ৰাজ্যিক পৰ্যায়লৈ গৈছে ৰাষ্ট্ৰীয় পৰ্যায়তো নিশ্চয় সফলতা লাভ কৰিব, আমি পূৰ্ণ আশাবাদী। আচলতে আমাৰ মানে পৰম্পৰাগত যিটো ঢেকী, সেই ঢেকীটোত সাধাৰণতে দুজন ব্যক্তি, মিনিমাম দুজন ব্যক্তি জড়িত হৈ থাকে, লগতে শাৰীৰিক কষ্টও যথেষ্ট হয়। গতিকে আমি এটা চিন্তা কৰিছিলোঁ যে আমাৰ এই পৰম্পৰাগত ঢেকীটো আমি যদি আমি ছোলাৰ সহায়ত, সৌৰ শক্তিৰ সহায়ত আমি যদি চলাব পাৰোঁ আৰু তাত মটৰ ব্যৱহাৰ কৰি যদি আমি বেটেৰীৰ সহায়ত চলাব পাৰোঁ তেতিয়া তাৰমানে আমাৰ শাৰীৰিক কষ্টও কিছু কম হ'ব আৰু লগতে আমি যিটো তাৰ গঠন, সেই গঠনটো একেধৰণে ৰাখিছোঁ যাতে আমাৰ যিটো পৰম্পৰাগত যিটো আহিলা, সেই আহিলাটো যাতে সংৰক্ষণ হয়। আনহাতে চলিত মাহতে গুজৰাটৰ আহমেদাবাদৰ ছায়েন্স চিটিত অনুষ্ঠিত হ'বলগীয়া বিজ্ঞান প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি স্থান দখল কৰি অসম আৰু নিজৰ বিদ্যালয়লৈ সুনাম কঢ়িয়াই অনাত সফল হ'ব বুলি সম্পূৰ্ণ আত্মবিশ্বাসী দুই ছাত্ৰৰ লগতে বিদ্যালয়খনৰ শিক্ষক শিক্ষয়িত্ৰী। যি সময়ত একাংশ লোকৰ অসমীয়া মাধ্যমৰ লগতে চৰকাৰী বিদ্যালয়ৰ প্ৰতি মোহভংগ ঘটে সেই সময়তে চৰকাৰী বিদ্যালয়ৰ অসমীয়া মাধ্যমত অধ্যয়ন কৰি এই দুই ছাত্ৰই যিদৰে সফলতা লাভ কৰিছে সেয়া নিশ্চয় প্ৰশংসাৰ প্ৰাপ্ত। এইবাৰ ৰাষ্ট্ৰীয় শিশু বিজ্ঞান সমাৰোহত আমাৰ বিদ্যালয়ৰ পৰা এটি দলে
প্রকল্প প্রতিযোগিতাত অংশগ্রহণ করে জেলা পর্যায়ের পর নির্বাচিত হওয়ার পিছত রাজ্যিক পর্যায়ত অংশগ্রহণ করে রাষ্ট্রীয় পর্যায়লৈ মনোনীত হয়েছে। তার কারণে আমি বড় গৌরবান্বিত, কারণ আমার নিচিনা এখন পিছপরা অঞ্চলের ছাত্রই রাষ্ট্রীয় পর্যায়লৈ প্রকল্প প্রতিযোগিতাত অংশগ্রহণ করবো এটা বড় সৌভাগ্যর কথা। গতি ভবিষ্যতেও ছাত্রকিজনে যাতে আরও উন্নতি করবেন তার কারণে মোৰ ফালৰ পৰা মই তেওঁলোকক শুভেচ্ছা জনাইছোঁ। লগতে আমার বিদ্যালয়ের শিক্ষক কৈশপ্রতিম বৰুৱা যিজনের প্রচেষ্টাত এই ছাত্রকিজনে ইমানখিনি প্রদর্শন করবলে সক্ষম হয়েছে তেওঁলৈ মোৰ শুভেচ্ছা জ্ঞাপন করছি। ব্যুরো রিপোর্ট, নিউজ নেক্সট।